পৰিকল্পনা। শিৱসাগৰৰ পৰা KF6 চেলেঞ্জিয়া হিৰণময় গগৈয়ে লিখিছে এখন কিতাপ, নিবনুৱা সমস্যাই গ্ৰাস কৰাৰ ৰাজ্যৰ যুৱচামৰ বাবে আশাৰ বতৰা কঢ়িয়াইছে হিৰণময় গগৈৰ কিতাপখনে। শিৱসাগৰৰ পৰা KF6 চেলেঞ্জ হিৰণময় গগৈৰ, ৰাজ্যৰ পৰা নিবনুৱা সমস্যা নিৰ্মূল কৰাৰ লক্ষ্য হিৰণময়ৰ, ছ'চিয়েল মিডিয়াত যুৱ উদ্যোগীৰ নতুন পৰিকল্পনা। 2018 চনত ভাৰতৰ শ্ৰেষ্ঠ গ্ৰাম্য উদ্যোগীৰ বঁটা লাভ কৰা হিৰণময় গগৈয়ে ছ'চিয়েল মিডিয়াযোগে ঘোষণা কৰিলে নতুন পৰিকল্পনাৰ কথা। এখন কিতাপ ৰচনা কৰিছে হিৰণময়ে। কিতাপখনৰ নাম ফিউচাৰ CEO। উদ্যমীৰ লগতে ছাত্ৰ সমাজৰ বিভিন্ন বিষয়ৰ ওপৰত আলোকপাত কৰিব ফিউচাৰ CEO নামৰ চলিত বৰ্ষতে প্ৰকাশ পাবলগীয়া কিতাপখনত। কি থাকিব ফিউচাৰ CEO-ত? কোম্পানী গঠন কৰাৰ আঁৰৰ নীতি, এণ্টাৰপ্ৰেনিয়ৰশ্বিপ গঢ়াৰ কৌশল, কেনেকৈ কৰিব চেলছ আৰু মাৰ্কেটিং, কেনেকৈ গঢ়িব এটা ব্ৰেণ্ড, বিনিয়োগ নোহোৱাকৈ কেনেকৈ সৃষ্টি কৰিব এটা গোট। কেৱল উদ্যোগ অথবা উদ্যমীয়েই নহয়, ৰাজ্যৰ পৰা নিবনুৱা সমস্যা নিঃশেষ কৰাৰ সংকল্প লোৱা হিৰণময় গগৈয়ে ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পৰাকৈয়ে বহু কথা লিখিছে ফিউচাৰ CEO নামৰ কিতাপখনত। এই কিতাপখনৰ নামটো হ'ল দি ফিউচাৰ CEO। আৰু মোৰ আগৰ পৰা এটা হেঁপাহ আছিলে যে মানে এখন সংসাৰত মই যাতে কিছুমান ইতিবাচক অৰিহণা দিব পাৰোঁ, যি অৰিহণা যাতে আমাৰ উঠি অহা নৱপ্ৰজন্মৰ কাৰণে যাতে উপকৃত হয় বা তেওঁলোক সহায় হয় তেওঁলোকৰ। তো গতিকে দি ফিউচাৰ CEO এখন খুব ব্যতিক্ৰমী কিতাপ। এইকাৰণে ব্যতিক্ৰমী কাৰণ কেলৈ, এই কিতাপখনত কেনেকৈ এটা কোম্পানী গঠন কৰিব লাগে, এণ্টাৰপ্ৰেনৰশ্বিপ কি হয়নো, মেনেজমেণ্ট কাক কয়, চেলছৰ পৰা লৈ মাৰ্কেটিঙৰ পৰা লৈ কেনেকৈ এটা ব্ৰেণ্ড একদম কম পইচাই গঢ়িব লাগে, কোনো ইনভেষ্টমেণ্ট হোৱা কেনেকৈ এটা আইডিয়া সৃষ্টি কৰিব লাগে, লগতে যিসকল ছাত্ৰ ছাত্ৰী পঢ়ি আছে সময়ত বহুতে কেনেকৈ প্লেনিং কৰিব লাগে বা পঢ়াৰ ক্ষেত্ৰত টিপছবোৰ কোনবোৰ সেইবোৰ তাত দিয়া হৈছে। আৰু অতিকৈ গুৰুত্বপূৰ্ণ যে যিসকল বৰ্তমান সময়ত যিসকল নৱপ্ৰজন্ম আমাৰ অসমতে ডাঙৰ জ্বলন্ত সমস্যা, সেই নিবনুৱা সমস্যাটো আছে, গতিকে সেই সমস্যাটোক মই এড্ৰেছ কৰি সেই সমস্যাটোক মই সাঙুৰি পিনি ইয়াত উত্থাপন কৰিছোঁ যে মানে নিবনুৱাসকলে কেনেকৈ চাকৰি যিসকলে সন্ধান আছে তেওঁলোকে কেনেকৈ মানে ইণ্টাৰভিউ দিব লাগে বা এটা কোম্পানীয়ে কোনবোৰ বস্তুৰ পৰা লক্ষ্য ৰাখি নিযুক্তিত মানে দিয়ে। তো গতিকে এই গোটেই টিপছখিনি, গোটেই যিখিনি মানে মোৰ অভিজ্ঞতা এই কিতাপখনত থাকিব, গতিকে যিকোনো এজন ব্যক্তিয়ে যদি কিতাপখন অন্তৰৰ পৰা যদি এখন আঁকোৱালি লয় বা যদি শ্ৰদ্ধাৰে এখন পঢ়ে, নিশ্চয় তেওঁ মানে লাইফত আগুৱাই যাব আৰু তেওঁ যথেষ্টখিনি মানে টিপছ বা যি অভিজ্ঞতা সেইখিনি নিশ্চয় কিতাপখনৰ পৰা পাব। ইতিমধ্যে কাউকা খানা অৰ্থাৎ জি কে কে নামৰ উদ্যোগেৰে সমগ্ৰ ভাৰততে খ্যাতি লাভ কৰিছে শিৱসাগৰৰ উদ্যমী যুৱক হিৰণময় গগৈ। সীমিত মূলধনেৰে থলুৱা বজাৰখনক কেন্দ্ৰ কৰি প্ৰতিষ্ঠা লাভ কৰা হিৰণময়ৰ লক্ষ্য ৰাজ্যৰ নিবনুৱা সমস্যা দূৰ কৰা। যে এইটো এটা আমাৰ কাৰণে খুব গৌৰৱৰ বিষয় যে আমাৰ যিটো সপোন আছিলে আমাৰ অসমীয়া খাদ্যক এখন নতুন মঞ্চ দিয়া, আৰু আমি এতিয়া শেহতীয়াকৈ যিটো আমি সন্মান লাভ কৰিবলৈ সক্ষম হ'লোঁ, অসমলৈ যিটো গৌৰৱ আনিবলৈ সক্ষম হ'লোঁ, তাৰ কাৰণে মই মোৰ সমূহ যিসকল সদস্যসকলৰ প্ৰতি মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, লগতে আমাৰ যিসকল গ্ৰাহক তেওঁলোকৰ প্ৰতিও মোৰ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আৰু এইটো এইকাৰণে গৌৰৱৰ বিষয় কাৰণ কেলৈ, এই এৱাৰ্ডটি এটা ৰাষ্ট্ৰীয় পৰ্যায়ত এইটো এটা কম্পিটিশ্যন এক প্ৰতিযোগিতা হৈছিলে য'ত নেকি বিভিন্ন ৰাজ্যৰ যিসকল মানে উদ্যমী, যিসকল এণ্টাৰপ্ৰেনৰ তেওঁলোক শ্বৰ্টলিষ্ট হৈছিলে, তেওঁলোকৰ মাজত আমি এই সন্মানটি অসমলৈ আনিবলৈ সক্ষম হ'লোঁ, গতিকে তাৰ আগলৈ আমি যথেষ্ট আনন্দিত। আৰু লগতে এই সময় গাঁওকা খানাৰ যিটো বিজনেছ মডেল, এটা মানে খুব ডাঙৰ প্ৰজেক্ট, আমি অসমৰ প্ৰতিখন গাঁৱক সংযুক্ত কৰি এখন আমি অনলাইন বজাৰ সৃষ্টি কৰিব বিচাৰিছোঁ, য'ত নেকি মানে অসমৰ প্ৰতিখন গাঁৱতে আমি এখন গৃহ বজাৰ বনাই সেই গৃহ বজাৰবোৰত আমাৰ অসমীয়া মহিলা বা আমাৰ যি মানে খেতিয়কসকল আছে তেওঁলোকক আমি তাত মানে সম্পূৰ্ণৰূপে এক সংস্থাপন দিব বিচাৰিছোঁ। তাৰপৰা সেই গোটেই গৃহ বজাৰখন আমাৰ যি এক অনলাইন আমি প্লেটফৰ্ম বনাই আছোঁ, সেই প্লেটফৰ্মৰ লগত মানে সংযুক্ত কৰি এক নতুন ব্যৱসায় বা এক নতুন ধাৰা আমি মানে উন্মোচন কৰিবলৈ আগবাঢ়ি গৈছোঁ। টাটা সামাজিক গৱেষণা কেন্দ্ৰৰ স্বীকৃতিয়ে হিৰণময় গগৈক দিছে আগুৱাই যোৱাৰ প্ৰেৰণা।
ভৱিষ্যতে হিৰণময়ৰ লক্ষ্য অসমৰ প্ৰতিজন যুৱকৰ সৈতে আগুৱাই যোৱাৰ। এই দিশতে ফিউচাৰ চিইও নামৰ কিতাপখনেৰে হিৰণময় দিছে আন এক দৃপ্ত খোজ। হোৱাটছআপ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট।